চাওতে চাওতে বিহু আহি পালেহি। বিহুক লৈ ব্যস্ত হৈ পৰিছে সহা ৰাইজ। মাজত মাত্ৰ এটা সপ্তাহ বাকী থকা অৱস্থাত এতিয়া চৌদিশে ঢোলৰ গুমগুমনি শুনিবলৈ পোৱা গৈছে। বিহুৰ অন্যতম কেন্দ্ৰস্থল শিৱসাগৰত চলিছে প্ৰস্তুতি। ঢোল, পেঁপা, গগনা, বাঁহী, টকা, সুতুলি আদি তৈয়াৰ কৰি উলিয়াইছে বিহুৰ বাবে। বিশিষ্ট শিল্পী ডিজেন গগৈৰ ঘৰতে প্ৰস্তুত কৰিছে বিধে বিধে বাদ্যযন্ত্ৰ। ৰাজ্যৰ লগতে আমেৰিকা, থাইলেণ্ড, ইংলেণ্ড আদি থকা প্ৰৱাসী অসমীয়াসকলেও ক্ৰয় কৰে শিল্পী ডিজেন গগৈৰ বাদ্যযন্ত্ৰসমূহ। আমাৰ শিৱসাগৰ জিলাৰ বাহিৰেও ইখন জিলালৈও নিছে, আপোনাৰ ডিব্ৰুগড়, ঢুলীয়াজান, ডিগবৈ, মাৰ্ঘেৰিটা এনেকুৱা ধৰণে। তাৰ উপৰিও মই এবাৰ মোৰ ঢোল আমেৰিকালৈ গৈছে। আমেৰিকালৈ এবাৰ বহুতকেইটা বাদ্য মই ইতিমধ্যে কেইবাবাৰো পঠাই আছো। এইকেইদিন ওদালগুৰিত আয়োজন কৰা হৈছে ৰংজালী বৈশাগু প্ৰশিক্ষণ। জিলাখনৰ বিভিন্ন প্ৰান্তত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে কণ কণ শিশুসকলক। কামৰূপ জিলাৰ বংশৰত ৰঙালীৰ উন্মাদনা। বংশৰ মিনি ষ্টেডিয়ামত পূব বংশৰ সমন্বয় যুৱ ঐক্য মঞ্চৰ উদ্যোগত শতাধিক প্ৰশিক্ষাৰ্থীক প্ৰদান কৰা হৈছে বিহু নাচৰ প্ৰশিক্ষণ। ঢোলৰ চাপৰত ৰজন জনাই উঠিছে বংশৰ পৰিৱেশ। কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। কলিয়াবৰৰ কৰিটোল গান্ধী পথাৰত 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। ওৰাঙৰ কলাগুৰু বিষ্ণুৰাভা স্নাতক মহাবিদ্যালয়ত প্ৰাক ৰংজালী বৈশাগু উদযাপন কৰে শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলে। মুছলপুৰত 6 দিনীয়াকৈ অনুষ্ঠিত হোৱা বিহু নাচৰ কৰ্মশালাৰ শনিবাৰে সামৰণি পৰে। শতাধিক নাচনি আৰু ঢুলীয়াৰ অংশগ্ৰহণেৰে বিহু কৰ্মশালা সফলৰূপে অনুষ্ঠিত হৈ যায়। নলবাৰীতেই 100 যুৱতী ব্যস্ত হৈ পৰিছে বিহুৰ আখৰাত। 17 গৰাকী যুৱতীয়ে দল বান্ধি কৰিলে বিহুৰ আখৰা। মাজত মাত্ৰ কেইটামান দিন। বিহু বুলি ক'লেই গাত তত নাইকিয়া হোৱা অসমীয়া এতিয়া সাজু হৈছে বিহুটিক আদৰিবলৈ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।